ভালে হৈছে কোশ্চন ভালে আহিছে সহজ আহিছে শর্ট কোশ্চন আহিছে বহুত বহুত আহিছে ভালে আহিছে বাৰু ভালে আছে ইজি আহিছে 95 মান গৈছে একজাম তো ভালে আছিলে বাৰু হয় কোশ্চনটো ইমান টান অহা নাছিলে বাৰু হয় কৰিছো 70 ওপৰ হয় শর্ট কোশ্চন আহিছিলে কেটামান কৰিব পাইছিলো বাৰু হয় ভয় লাগিব প্ৰথম দিনা পিছত আৰু কমি যাব আৰু আহি গলে কৰিলো আৰু ভালে হৈছে কিমান মাৰ্ক কৰিছে ফুল কৰিছে শর্ট কোৱেশ্চন কোনাইছে শর্ট কোৱেশ্চন আহিছিলে 10 মাৰ্কছ মান ভয় লাগিছিলে অলপ লাগিছিলে শর্ট কোৱেশ্চন আহি যাওঁ কিন্তু বহুত টাফ আহিছে কমন নাই অহা শর্ট কোৱেশ্চন 1 মাৰ্কছৰ আহিছিলে 4টা কৰিবলে আৰু কিবাটাও আহিছিলে তাৰ 4টা কৰিবলে ভয় লাগিছিলে প্ৰথমতে ভয় লাগিছিলে তাৰ পেপাৰখন ইমান টান হোৱা নাই কাৰণে ইমান ভয়টো নালাগিলে আৰু ভালে হ'ল ভালে হ'ল পেপাৰ ইমান টান হোৱা নাই মিডলত আহিছে ঠিকে মোৰ 90 শর্ট কোৱেশ্যন আপোনাৰ আহিছে 5 মাৰ্ক ভয় লাগিছিলে প্ৰথম ভয়তে ভয় লাগিছিলে তাৰপিছত যেতিয়া লিখিব ষ্টাৰ্ট কৰিলোঁ তেতিয়া ভয়টো নাইকিয়া হ'ল শর্ট কোৱেশ্যন আহিছে 10 মাৰ্কছ মান নাই নাই ভয় নালাগে ভয় নালাগে ভয় নালাগে ঠিক আছে ভালে কৈছে কোৱেশ্যন ভালে আহিছে পঢ়াবোৰে আহিছে শর্ট কোৱেশ্যন মানে মাল্টিপল হেৰিকে বহুতহে আহিছে যে চুজ কৰিব লাগে কোনটো লিখিব পাৰে ভয় লাগিছিলে লাগিছিলে পৰীক্ষা জেং জেং ফালি থৈ আহিছোঁ একেবাৰে একদম কাগজ চাগজ ফালি দিলোঁ নাই ঠিক ঠাক আৰু মই নৰ্মেল মডাৰ মই মিডিয়াম জেং এটা আছে মানে যোনে নাই পঢ়া কাৰণে জেং ঠিক ঠাক আৰু মজা আছে এই ইয়াৰ কাৰণে হ'ব পাৰে টপাৰটো চাওঁ মোক কি মানে ভালে ঠিক ঠাক লিখি আহিছোঁ মজাকৈ অঁ কমন গ্ৰামাৰত আহিছিলে মানে অলপ আনকমনো আহিছিলে কৰিলোঁ আৰু যিমান হেৰি হৈছিলে চব ভালে পৰীক্ষা বেয়া বেয়া নপঢ়িলে এদিনে পঢ়া নাই যে নপঢ়িলোঁ যে একদম মজা হৈছে প্ৰশ্ন ধুনীয়া কৰিছে এই মজা লাগিছে লিখি মজা লাগিছে গোটেইখিনিয়ে কৰিলোঁ অকণ কমপ্লিকেটেড আহিছে ৰাইটিং স্কিলখিনি বাকীখিনি বাকী ঠিকে আছে শ্বৰ্ট কোৱেশ্যন বেছি অহা নাই অলপ আহিছে প্ৰথমতে ভয় লাগিবই আলুগুটি পাম আলুগুটি অঁ একোৱে নিলিখিলোঁ আকৌ ঐ বহুত টান টান হৈছে চামিছে নিদিয়ে লিখিবলৈ অঁ কাৰা নহয় আমিহে পঢ়া নাই মানে অঁ পঢ়িছিলোঁ কিন্তু যিকেইটা পঢ়িছিলোঁ সেইকেইটা নাহিলে আকৌ নাহিলে সেইদিনা মই ভাবিছোঁ আকৌ পঢ়িম নেক্সট বাৰ আকৌ এক্সাম দিম ঠিক আছে পৰীক্ষা ভালে হৈছে বাৰু ভালে হৈছে ফালি দিছে মানে ফালি দি চাই আছে আৰু নোলকে পৰীক্ষা বেয়া আমাৰ ভালে হৈছে বাৰু ভালে হৈছে হৈছে কৈছে 80 মান কৰি আহিছোঁ অঁ পৰীক্ষা প্ৰশ্ন ইমান সহজ কথা নাই তথাপিও যিমান পাৰোঁ চেষ্টা কৰিছোঁ ভালে ভালে মানে ইমানো ভাল নহয় আৰু পৰীক্ষা ভালেই হৈছে কোৱেশ্যন ঠিকেই আহিছে টান বুলি এই মই মেথ্ছ পঢ়ি আহিছিলোঁ আজি মেথ্ছ পঢ়ি আহিছিলোঁ অঁ অঁ পাহৰিলোঁ দিলোঁ আৰু যেন তেনে 5 মাৰ্কটো উঠিলে আৰু এক্সামত উঠিলে আৰু কাৰণ ক্ৰিটিকেল ইমান অহা নাই ইজি আহিছে ইমান মানে টানো অহা নাই মানে মিডিয়ামত আছে আৰু যিকেইটা পঢ়ি আহিছে সেইটো কাৰণে ভাল আৰু